নন প্রযুক্তিরে নতুন বর্ষক আদরিবলৈ সাজু হৈছে পদ্মশ্রী ডক্টর উদ্ধব কুমার ভৰালী। লক্ষিমপুরের সৌ সন্তান আন্তঃরাষ্ট্রীয় খ্যাতিসম্পন্ন উদ্ভাবক ডক্টর উদ্ধব কুমার ভৰালীয়ে কি উদ্ভাবন করেছে এবার চাওঁ আহক। মই নতুন বছরটো একচুয়ালি মই প্রতিবন্ধী লোকসকলৰ যিটো বিশেষভাৱে সক্ষম লোকসকলৰ অলপ স্বাধীনতা বিচাৰিছোঁ। বহুদিন ৰিচাৰ্জ কৰি আছিলোঁ, তেওঁলোকে দুটা খোজ দিয়াটো মাক দেউতাকে বহুত আশা কৰি থাকে, বিকজ লেডিজ একেৰাহে বহি থকাৰ কাৰণে তেওঁলোকৰ ৱেইট গেইন হয়, এনেকুৱা বহুখিনি সমস্যা আছে। তো মই এই খোজ দিব পৰাকৈ এটা ৱাকিং মেচিন আৰু এখন হুইল চেয়াৰ বনাইছোঁ, য'তে নেকি টয়লেট এণ্ড ক্লিনিং ষ্টাৰ্ট এভৰিথিং হৈ যাব, সব হৈ যাব। হয়, সমাজৰ বিশেষভাৱে সক্ষম লোকসকলক স্বাধীনতা দিবৰ বাবে নতুন বৰ্ষক পণ লৈছে পদ্মশ্ৰী ডক্টৰ উদ্ধৱ ভৰালীয়ে। ৱাকিং মেচিনৰ পৰা হুইল চেয়াৰলৈ নতুন বৰ্ষত ন ন উদ্ভাৱনেৰে বিশেষভাৱে সক্ষম লোকসকলৰ কাষত ছাঁটোৰ দৰে থিয় হৈ থাকিব উদ্ভাৱকগৰাকী। এনেকুৱা বহুত লোক আছে যাক নেকি আপুনি হাতখন ধৰি দিলে তেওঁলোকে এখোজ দুখোজকৈ দিব পাৰে, আৰু এই তেনেকুৱা লোকসকল যদি আপুনি নপৰিব বুলি চিকিউৰিটি দিব পাৰে তেতিয়াহ'লে কি হ'ব, তেওঁলোকে খোজকাঢ়িব পাৰিব। এতিয়া এই এনেকুৱা ধৰণৰ এইটো বনাই হৈছে, এইটো এনেকৈ এডজাষ্টিং কৰা ছিষ্টেম আছে, বেল টেপালত দুটা ৰিং আছে, এইটো সোমাই গ'ল, সোমাই গৈ এইটো এপাত ৰবৰ আহিলে, ৰবৰ আহি ইয়াত সোমাই গ'ল, তেতিয়া তেওঁলোকে একদম চিকিউৰ্ড হ'ল যে কোনো পধ্যে তেওঁলোক নপৰে। সেই কিন্তু ইয়াত সোমাই গুচি গ'ল, এখন আনি পেলাই আপোনাক বাথৰুমত ভৰাই দিলে, কৰ্ম কৰিলে, তাৰপিছত লাহেকৈ আকৌ গুচি গ'লগৈ, লাহেকৈ তেওঁ গুচি গ'লগৈ, গুচি গৈ আকৌ এজ ইট ইজ প্ৰক্ৰিয়া, কাপোৰ পিন্ধালে, এইটো দাং খুৱাই লৈ এই আপোনাৰ হুইল চেয়াৰ ছিট লগালে, এতিয়া চব হুইল চেয়াৰ লৈ আকৌ প্ৰথমে টয়লেট ছিট আছিলে, এতিয়া হুইল চেয়াৰলৈ পৰ্যায়িত হৈ গ'ল, দাঙোতে কষ্ট নহয়। বহুমুখী সুবিধাসম্পন্ন হুইল চেয়াৰ বিশেষভাৱে সক্ষম লোকসকলক উপহাৰ দিব উদ্ভাৱক উদ্ধৱ কুমাৰ ভৰালীয়ে। যোৱাবাৰ মই পদ্মশ্ৰী পোৱাৰ পিছতে মই ঠিক কৰিছিলোঁ যে প্ৰতিদিনাই মই বিশেষভাৱে সক্ষম লোকসকলৰ কাৰণে কাম কৰিম, তো সেইটো প্ৰতিশ্ৰুতি ৰক্ষা কৰি মই এতিয়ালৈকে এতিয়া 3 নম্বৰ ডিভাইচ, আৰু এতিয়া ভাবিছোঁ তেওঁলোক মোটামুটি তেওঁলোক কিন্তু স্বাধীনতাৰ সোৱাদ দিবলৈ মই গৈ আছোঁ। কেৱল ইমানেই নহয়, ব্যৱসায়িক দিশত অগ্ৰসৰ হ'ব পৰাকৈ কাঠফুলা উদ্যোগৰ কাৰণে খেৰ কাটিব পৰাকৈ মেচিন আৰু অসমীয়া ঢেঁকীৰ স্বকীয়তা ৰক্ষা কৰিবৰ বাবে অকণমানি যান্ত্ৰিক ঢেঁকী সাজি উলিওৱাৰ মন মেলিছে উদ্ভাৱকগৰাকীয়ে। যুৱক যুৱতীয়ে কাঠফুলাৰ খেতি কৰিছে, খেৰ কটাত বোলে বৰ কষ্ট, মোক বহুদিনৰ পৰা কৈ আছিলে, এই খেৰ কটা এটা সৰু এটা ডিজাইনছো এটা কৰি দিছোঁ যাতে সহজ হওক, বাকীখিনিতো আৰু এতিয়াও হাতত 136টা ইনোভেশ্যনৰ এছাইনমেণ্ট আছে গোটেই ভাৰতবৰ্ষৰ পৰা সেই কামখিনি। আমাৰ আশা নতুন বছৰটোত ন ন সৃষ্টিৰে সকলোৰে উপকাৰ হ'ব পৰাকৈ বহু সবল উদ্ভাৱন কৰক লক্ষীমপুৰৰ সুসন্তান পদ্মশ্ৰী উদ্ধৱ ভৰালীয়ে। কেমেৰা পাৰ্চন ভৱেনৰ সৈতে লক্ষীমপুৰৰ পৰা জিতুমণি নেওগ, নিউজ লাইভ।